অৰুণাচল প্ৰদেশত বৃহৎ নদীবান্ধৰ বিৰোধিতা কৰিবলৈ গৈ শিল্পী নীলিবন্ধৰ লগত যি দুৰ্ভাগ্যজনক ঘটনা ঘটিল তাৰ মই প্ৰতিবাদ জনাইছোঁ। তেওঁক যাতে অতি সোনকালে মুক্তি দিয়ে তাৰ বাবে মই সকলো পক্ষক আহ্বান জনাইছোঁ। আৰু এজন শিল্পী সদায় মুক্ত আৰু তেওঁ সদায় মুক্ত মনে কাম কৰিব বিচাৰে আৰু এজন শিল্পীক সকলোৰ পৰা সদায় যাতে মুক্ত কৰি ৰাখে তাৰ বাবে আহ্বান জনাইছোঁ। ইষ্ট মজো অসমক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।